মোৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু বৰ্তমান মোৰো ভালেই আৰু ভাল মানে আজি দিনটো যথেষ্ট কষ্ট ৰাতিপুৱাতে গ'লোঁ এফালে আৰু এতিয়া আহি পাইছোঁহি পাঁচটা বাজিব হ'ল কিন্তু ওচৰতে আছে তোলনী বিয়া এখন নগ'লেও নহয় আৰু সেইটো কাৰণে এতিয়া তোলনী বিয়ালৈ যাবলৈ ওলাইছোঁ সেয়াৰ লগত আমাৰ ছোৱালী ওলাইছে আৰু এইফালে মানে এই মানুহঘৰৰ পৰা বাইদেউজনী যাব বাইদেউজনীয়ে ৰাতিপুৱাতে মোক লগ ধৰি থৈছে আৰু সেইটো কাৰণে বাইদেউক লৈ যাবলৈ আমাৰ ঘৰৰ পৰা অকণমান আগবাঢ়ি আহিছোঁ আৰু মানে বাইদেউজনীয়ে ইমান ষ্টাইল কৰিছে এতিয়ালৈকে ওলাই অহাই নাই আৰু সেইটো কাৰণে আমি আহি বাটতে এইখিনিতে অকণমান ৰৈছোঁ আৰু মই চান চাতে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু আমাৰ ধনশিৰি নৈত মানে জাহাজ আহি আছে নুমলীগড় ৰিফাইনেৰীলৈ কিবা বস্তু আনিছে কিবা ইঞ্জিন চিঞ্জিন কিবাকিবি আনিছে আৰু একদম দৌৰি দৌৰি গৈ ৰাতিপুৱাও জাহাজ চালোঁ আৰু এতিয়াও যাম জাহাজ চাবলৈ আপোনালোকক অকণমান জাহাজৰ ভিডিঅ' দেখাম চাই থাকক ভিডিঅ'টো আগলৈ এতিয়া বিয়া ঘৰ ভাল ভগা ভগা বিয়া তুলি উলি দিবলৈ আহিছো হা ভালে কইনা তুলনী বিয়া কইনা অকণমান কৰিলে আৰু এতিয়া আহি গ'লো আপল নে মানে আমি একদম ভিতৰলৈ আহিছোঁ জলপান খনত

তাৰ ঘৰৰ পৰা খুব লৰালৰিকৈ আহি গ'লোঁ ধনশিৰি নদীৰ ঘাটলৈ এয়া চাওকচোন জাহাজ আহি আছে প্ৰথমতে মই যিখন জাহাজ দেখালোঁ সেইখন হৈছে মালবাহী জাহাজ আৰু তাৰ লগতে এইখনো আহিছিল এইখন মানে সেইখন জাহাজৰ আগে আগেহে আহিছিল এইখন জাহাজৰ অকণমান বিশেষত্বটো বেলেগ কাৰণ এইখন জাহাজে মানে জে চি বি নিচিনা কাম কৰে যদি নদীখনৰ প্ৰথমতে কিবা ৰাস্তাত বাম কিবা কিবি পায় তেতিয়া এইখন জাহাজে সেইখিনি ঠিক কৰি যাব পাৰে আৰু সেই পাইপডাল যে দেখিছে পাইপডালে খন্দা মাটিখিনি পাৰত বা ছাইডত পেলাই যাব পাৰে তেনেকুৱা এটাও সুবিধা আছে আৰু বিয়া খাই থাকোঁতে জাহাজৰ শব্দ শুনিলোঁ জাহাজ আহিলে মানে দূৰৰ পৰা এটা ডাঙৰ শব্দ হয় আৰু সেইটো কাৰণে আপোনালোকক অকণমান দেখাবলৈ আহি গ'লোঁ আৰু খুব ভাল লাগে এনেকৈ জাহাজ আহিলে চাই কাৰণ আমাৰ ফালেতো ৰেগুলাৰ আমি নদীত জাহাজ আৰু এতিয়া বিয়া খাই উভতি আহি আছো বিয়া ঘৰত বেছি দেৰি কৰাই নাই খুব গৈছো আৰু মানে আধা ঘণ্টামানৰ ভিতৰতে উভতি আহি আছোঁ আৰু আপোনালোকক অকণমান জাহাজো দেখুৱালো আশা কৰি চাই ভাল পাব আৰু যদিহে মোৰ ভিডিঅ' বিলাক চাই ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু আজিলৈ নাই বাই